नखोलो मगे नखोलो के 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 म खुलिब नवारो म खुलिब नवारो म खुलिब नवारो म खुलिब नवारो खुलिब नवारो म কি হব এতিয়া খুলিছো ইমান দম দিব নালাগে বলা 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 মোৰ গাত নহয় মোৰ গাত নহয় হাত ধুব লাগিব ন আহা বলা গোটেইটো খোলা হৈ আছিলে গাড়ীজনত সোমালে ন আৰে বোলা না বোলা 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 মই মনমী চেভ মনমী কিচেনৰ আন এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। ভিডিঅ'টোৰ আৰম্ভণিতে আপোনালোকক সকলোকে বহুত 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 ধন্যবাদ জনাইছোঁ মোৰ 100K কমপ্লিট হোৱাৰ বাবে। কালি মই লাইভো আহিছিলোঁ, হয়তো সকলোকে লগ নাই পোৱা, সেইকাৰণে মই যিসকলক নাই পোৱা মই সকলোকে কৈছোঁ বহুত ধন্যবাদ, কাৰণ আপোনালোকৰ অবিহনে মই একোৱে কৰিব নোৱাৰিলোহেঁতেন। সকলোবিলাক আপোনালোকৰ কাৰণেই হৈছে আৰু এনেকৈ সদায় সহায় সহযোগ কৰি থাকিব আশা কৰিলোঁ। ময়ো চেষ্টা কৰিম আপোনালোকে ভাল পোৱা ভিডিঅ'বিলাক দি যাবলৈ। এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আহক। মই আৰম্ভণিতে আপোনালোকক দেখুৱাইছিলোঁ মই স্কুলৰ পৰা আহি আছিলোঁ, এই আহি পালোহি আৰু ময়ো পাইছোঁহি, এওঁ কামৰ পৰা আহি পাইছেহি। এইয়া মই দেখাই দিছোঁ হেৰা আৰু মাইনাক দেখুৱা। এইটো মাইনা, মাইনা বহুত দিন নাছিলে আজি আহিছে। ই তই কিমান দিন নাছিলি? ই এমাহেই নাছিলে, পূজাৰ আগতে ঘৰলৈ গৈছিলে আৰু আজি আহি পালেহি, মই স্কুলত থাকোঁতেই পালেহি। আৰু এতিয়া চাহ খাম আমি একেলগে, চাহৰ অৰ্ডাৰ দিছোঁ বুটু আৰু পালকি। পালকি কালি আহিলে মোৰ 100K ছাবস্ক্ৰাইবাৰ কমপ্লিট হোৱাৰ বাবে চেলিব্ৰেশ্যন কৰিবলৈ আহিছিলে, আৰু কালি আমি হাঁহ খাম কৈছিলোঁ মই লাইভত আৰু চেলিব্ৰেশ্যন কৰিম বুলিয়ে ভাবিছিলোঁ। পংখীয়ে এটা কেক বনাই থৈছে কিন্তু কালি চেলিব্ৰেশ্যন কৰা নহ'লে, কাৰণ মাইনা আহি আছে আজি পালেহি এক নম্বৰ কথা সেইটো, আৰু ভাগিন দুটা ওচৰৰ অহাৰ কথা আছিলে, ৰাতি হ'ল নাহিলে আজি আহিম বুলি ক'লে, সেইকাৰণে ময়ো ক'লোঁ আমি কাইলৈকে চেলিব্ৰেশ্যন কৰিম। গতিকে সেইকাৰণে চেলিব্ৰেশ্যন অকণমানকৈ কৰিম, সেইটো ভিডিঅ' কাইলৈ দিম আপোনালোকক। তেন্তে আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আহকচোন। আৰু আজিৰ ভিডিঅ'ৰ যিকেইটা ক্লিপ সেইটো কিন্তু দুদিনৰ আগৰ, লক্ষী পূজা এবাৰ দুদিনীয়া হৈছিলে। প্ৰথম লক্ষী পূজাৰ দিনা কি কৰিলোঁ আৰু মই লক্ষী পূজা বস্তুতে আপোনালোকক অকণমানকৈ দেখুৱাইছিলোঁ, সেই দুদিনৰ অলপ অলপ মই তুলি থৈছিলোঁ। যিখিনি আপোনালোকক নাই দিয়া সেইখিনি আজি এই ভিডিঅ'টোত যোগ কৰি দিছোঁ। তেন্তে ভিডিঅ'টো চাওঁচোন আহক। আৰু ইয়াৰ আগতে আকৌ এবাৰ মই বেঙুন ভেলিয়া কেইজোপা ওচৰৰ পৰা দেখুৱাই দিওঁ বলক। মই 2-3 মাহমানৰ আগৰ এটা ভিডিঅ'ত এই বেঙুন ভেলিয়াজোপা কাটিং কৰিছিলোঁ আপোনালোকৰ লগত। মই কেনেকৈ কাটিং কৰিছিলোঁ শ্বেয়াৰ কৰিছিলোঁ, মনত আছেনে? একেবাৰে টকলা কৰি কাটি দিছিলোঁ, ছাতিটোৰ নিচিনা হৈছিলে, আৰু সেইজোপাই এইজোপা চাওক। আৰু 15 দিনমানৰ আগতে এওঁ বনমিল কেনেকৈ দিছিলে আৰু বেঙুন ভেলিয়াত কি কি দিব লাগে আপোনালোকক মই ভালকৈ শ্বেয়াৰ কৰিছিলোঁ। আৰু 15 দিনমানৰ পিছতে ইমান ধুনীয়াকৈ ফুল আহিছে, মন কৰকচোন, বহুত কলি আছে এতিয়াও ফুলিবলৈ বাকী আছে। আৰু ওপৰৰখিনি দেখুৱাইছোঁ, এইখিনিতো বনমিল কেনেকৈ দিছিলে আপোনালোকক দেখুৱাইছিলে। আৰু এয়া চোৱা, প্ৰত্যেকজোপা গছতে কলি ফেলি পেলাইছে আৰু কিছুমান ফুলিছে। এয়া খুব ভাল কাম কৰে বনমিলে, আপোনালোকে ট্ৰাই কৰি চাব পাৰে। আৰু এইজোপা এজোপা খুব ধুনীয়া ৰঙৰ, এইয়া চাওক। আৰু এই ভিডিঅ'ৰ লিংকটো যদি কোনোবাই দেখা নাই মই ডেছক্ৰিপশ্যন বৰ্ডত দি দিম, আপোনালোকে চাই ল'ব।
গুচাই থাকোঁতে একদম মুখৰ পানী ওলাই গৈছিলে। ইমান মিঠা, এতিয়া নিমখ, জলকীয়া, অকণমান কেঁচা তেল দি পেলাই খাম আৰু ভাত কৰি। লেবা টেঙা খাই কোনে কোনে ভাল পায় জনাবচোন মোক কমেণ্ট কৰি। মই ভাল পাওঁ, ইমান এটা ভালো নাপাওঁ, কিন্তু খাব লাগে কাৰণে খাওঁ। ভাল লাগে ফুটিয়াই মেলি, বিশেষকৈ জুচটো উলিয়াই খাই বেছি ভাল লাগে। আৰু এতিয়াতো খালে খুবেই ভাল, বতৰৰ ফল আচলতে খাবই লাগে। মই এতিয়া ফুটিয়াইছোঁ ছাগলী মাংস। আজি অন্তৰীক্ষে তিনিদিনমানৰ পৰা ছাগলী মাংস আৰু লুচি খাবলৈ মন কৰি আছে, কৈ আছে লুচি খাম লগত আনিবচোন। গতিকে এওঁ এয়া আনিলে, ৰাতি কিন্তু আজি লুচি হ'ব। আচলতে সাধাৰণতে ৰাতি মই লুচি নবনাওঁ, কিন্তু ইমান কৈ আছে সেইকাৰণে লুচি বনাম। 8:30 হৈছে, মই পটাপট বনাওঁ, একদম চিম্পলকৈ বনাম। তাৰ বাবে এয়া কাটিলোঁ নহৰু পিঁয়াজ আদা, এয়া কাটিলোঁ। এইখিনি অকণমান থেতেলিয়াই ল'ম। আৰু গিৰি মচলা আছে, জিৰা, জালুক, ধনিয়া পাউডাৰ, মিট মচলা, এইবিলাক চব অকণমান পানীত দি গুলি ল'ম। এনেই সাধাৰণতে মই গোটা মচলা বাতি লওঁ, কিন্তু মন যোৱা নাই, সদায় মন নাযায়, সেইকাৰণে অকণমান পানীত দি গুলি ল'লে তেনেকৈ টেষ্ট এটা আহে। তেনেকৈ বনাম, একেবাৰে চিম্পুলকৈ বনাম, অকণমানকৈ দেখুৱাম বাৰু, তেতিয়াহ'লে মই কামত লাগোঁ, লগ পাই আছোঁ। কথা এটা মনত পৰিছে, আপোনালোকৰ ঘৰত হয়নে বাৰু এনেকুৱা, এওঁ মাংস আনিলে দেই, মাংস ধুবলৈ লৈ মই দেখিলোঁ হাৰ্ডি পিচটো নাই। সাধাৰণতে ছাগলী মাংসৰ অলপ হাৰ্ডি পিচ থাকিলে খাই ভাল লাগে। আৰু মই ক'লোঁ যে আৰু যিটো ঠেঙৰ পাইপৰ নিচিনা হাড়ডাল যে ফুলুককৈ মাৰি দিয়ে খুব ভাল লাগে খাই, সেইডালো নাই। মোৰ চুৱেকেইডাল নাথাকিলে ছাগলী মাংস খোৱাৰ নিচিনা নালাগে। অকণমান দেৰি পিছত দেখিছোঁ মানুহটো নাই, গায়ব হৈ গ'ল। তাৰপিছত দেখিছোঁ আকৌ হাৰ্ডি অকণমান লৈ আনিছে, খুব বজাৰ কৰি ভাল পায় টিকটিকে গৈ পেলাই। সেয়াই আৰু এই পিচটো যে এইটো এনেকুৱাবোৰ নাছিলে, মানে এপিচো নাছিলে। মই কমপ্লেইন কৰিলে পটককৈ নাইকিয়া হ'ল মানুহটো, গৈ লৈ আনিছেগৈ। নহৰু এটা দিব্বা শেষ, আজি দিনত ধুলোঁ, এতিয়া মই আজিৰ কাৰণে অকণমান এতিয়া কৰি ল'বলগীয়া হৈছে সেয়াই। কিন্তু এসপ্তাহ গ'ল, মচলাই ঘূৰি ঘূৰে সেয়া পানী দি ল'ম। এতিয়া পানী দি গুলি ল'ম, পিঁয়াজখিনি ব্ৰাউন হৈ গ'ল, গুড়িখিনি দি দিছোঁ, মাংসখিনি দি দিছোঁ, মচলাখিনি অলপ ভাজ খোৱাত আলুও দি দিছোঁ একেলগে। গেছটো কমাই থৈছিলোঁ, কিন্তু মাংসখিনি দিয়াৰ লগে লগে বহাই দিছোঁ, কেলৈ টেম্পাৰেচাৰটো কমি গ'ল যে। অলপ দেৰি পিছত মই আকৌ কমাই দিম। এতিয়া মই কম জুইত অলপ দেৰি ভাজি থাকিম, মাজে মাজে এখন এনেই এনেকৈ লগাই দিম। কোনোদিনে বন্ধ
আজি হৈ গ'লে মই অকণমান পানী দি এতিয়া ছিটিয়াই দিম। চাৰিটামান ছিটি মাৰিলে মাংস হৈ গ'ল আৰু মই অকণমান এতিয়া টেৱাত লং ইলাচি দালচেনি মাৰি মাজি অকণমান গুড়ি কৰি ছিটিটো খুলিলে দি দিম। হৈ যাব তাৰপিছত আটা মাৰিয়ে থৈছোঁ, গৰম গৰম লুচি বনাম আৰু দিম। হৈ গ'ল খানা, ফুলা ফুলা লুচি আৰু মাটনখিনি কেনেকুৱা হ'ল মই দেখাওঁ বলক। এয়া মোৰ মাটন ৰেডি, খুব উজু প্ৰচেছত চিম্পুলকৈ বনাইছোঁ, যথেষ্ট ভালেই হৈছে, আপোনালোকে ট্ৰাই কৰিব পাৰে। এইবাৰ লক্ষী পূজা শনিবাৰ আৰু শুক্ৰবাৰ দুদিনেই মিলিছিলে, কিন্তু মই শনিবাৰে কৰিছিলোঁ আৰু আপোনালোকৰ লগত অকণমান শ্বেয়াৰ কৰিছিলোঁ। শুক্ৰবাৰে মই লক্ষী পূজা এটাৰ কাৰণেই কৰা নহ'ল, আচলতে মোৰ পেহাৰ সিদিনা শ্ৰাদ্ধ আছিলে আৰু এয়া মই শ্ৰাদ্ধৰ ঘৰলৈ আহিছিলোঁ। তাতনো কি হ'ল অকণমান দেখুৱাওঁ আহক। ভালনে? তাকে আপুনি কৰিলে ন শ্ৰাদ্ধখিনি? ঠিকে আছে, ঘৰৰ মানুহ। অ' বিন্দু, এয়া বোৱাৰীৰ ফাইল হয়নে? পুৰ বোৱাৰীৰ ফাইল। ফাৰ্ষ্টতে হ'ল তত্ত, অঞ্জন মানে ডাঙৰ ল'ৰা, সৰু ল'ৰা ৰঞ্জন, লাৰু, তত্ত আৰু লাৰু বুলি মাতোঁ, অঞ্জন আৰু ৰঞ্জন। আৰু সেইফালে সৰু বোৱাৰী আৰু এইফালে হ'ল এয়া ডাঙৰ বোৱাৰী আৰু এয়া ডাঙৰ ভিন্দু। এইজনী হ'ল মালা, পেহাৰ ডাঙৰ ছোৱালী আৰু এই স্কুলত কৰে, শংকৰদেৱ হাইস্কুলত। নমস্কাৰ। মালা মীনাক্ষী পূজাৰী, মই মালা বুলি মাতোঁ। আৰু এই হ'ল মাজু জীয়েক, মানসী আৰু মই মায়া, মায়া বুলি মাতোঁ আমি চবে। এজনীক মামু, ময়ূৰী মামু বুলি মাতোঁ, মানে মালা মায়া মামু। আৰু এজনী ডাঙৰ বোৱাৰী চিনাকি কৰি দিছিলে আৰু এইটো টিকলো। এজনী চাগে কোনেও চিনি পোৱা নাই দেই, বাচন্ধা ছোৱালী আমাৰ ঘৰৰ। তাৰপিছত এই দুজনী দেখিবলৈ একে হয়নে বাৰু? দুইজনী মোৰ পেহীৰ ছোৱালী, ডাঙৰ ছোৱালী মালাৰ ছোৱালী তাই, আৰু দুইজনী পুৰা জন্মও একেলগে, দুইজনী একে। এইজনী অলমষ্ট একে, এইজনীও সৰু ভণ্টীৰ ছোৱালী, মানে মামুৰ ছোৱালী, আগতে মামুক চিনাকি কৰি দিছিলোঁ। এইজনী ততমণিৰ ছোৱালী, এইজনী মায়াৰ ছোৱালী, এইটো মায়াৰ ল'ৰা, আৰু এইটো হ'ল বেলেগ এজনী পেহীৰ ছোৱালীৰ ল'ৰা। আৰু ইয়াক কি বুলি চিনাকি কৰি দিওঁ এতিয়া? বিউটি ল'ৰা। তোমাৰ নামটো কোৱা? ভাৰ্গৱ গোস্বামী। ভাৰ্গৱ গোস্বামী, এইসোপা চব ভাগিন ফাইল, ভাগিন ফাইল আড্ডা। ভণ্টী ন, কেই নম্বৰ ভণ্টী হ'ব আপুনি? 4 নম্বৰ, দেউতাৰ 4 নম্বৰ ভণ্টী।
আৰু সকলোৱে কয় পেহী আৰু মই হেনো দেখিবলৈ প্ৰায় একে। আপোনালোকে দেখিছে নি বাৰু? সঁচাই আমাৰ বহুতে কয় নিৰুপেহী হয় আৰু নিৰুপেহী হেনো মোৰ সৈতে বহুত একে, চুলি তুলি চব একে বুলি কয়। গতিকে এয়াই পেহী, মই চিনাকি কৰি দিলোঁ। আৰু এয়া হৈছে বিনুপেহী, বিনুপেহী মানে পেহী নন দেখ, এয়া বিনুপেহী। বিনুপেহী ডিব্ৰুগড়ত থাকে ন? ডিব্ৰুগড়ত থাকে। কোনোবা ডিব্ৰুগড়ৰ মোৰ ছাবস্ক্রাইবাৰ আছে নি চিনি পোৱা? ওলাই থাকিম, আপুনি মই পিছত দেখাম বাৰু। এয়া হৈছে পেহী, মই এইকেইদিন আপোনালোকৰ পেহাৰ কথা কৈ আছিলোঁ। আৰু এয়া পেহী মোৰ দেউতাৰ একেবাৰে সৰু, একেবাৰে সৰু ওপৰৰ ভণ্টি ন? কেই নম্বৰ ভণ্টি হ'ব আপুনি? চাৰি নম্বৰ, দেউতাৰ চাৰি নম্বৰ ভণ্টি। আৰু সকলোৱে কয় পেহী আৰু মই হেনো দেখিবলৈ প্ৰায় একে। আপোনালোকে দেখিছে নি বাৰু? সঁচাই আমাৰ বহুতে কয় নিৰুপেহী হয় আৰু নিৰুপেহী হেনো মোৰ সৈতে বহুত একে, চুলি তুলি চব একে বুলি কয়। গতিকে এয়াই পেহী, মই আপোনালোকক চিনাকি কৰি দিলোঁ। আৰু এয়া হৈছে বিনুপেহী, বিনুপেহী মানে পেহী নন দেখ, এয়া বিনুপেহী। বিনুপেহী ডিব্ৰুগড়ত থাকে ন? ডিব্ৰুগড়ত থাকে। কোনোবা ডিব্ৰুগড়ৰ মোৰ ছাবস্ক্রাইবাৰ আছে নি চিনি পোৱা? যদি ডিব্ৰুগড় কোনোবা আছে পেহীক চিনি পাইছে তেন্তে মোৰ কমেণ্ট কৰি জনাবচোন কোনোবাই চিনি পাইছে যদি। ঠিক আছে, এতিয়া ইয়াত অলপ দেৰি থাকিলোঁ, তাৰপিছত শেষত আমি বাই ভনীকেইজনীয়ে অলপ দেৰি কথা পাতিলোঁ আৰু ঘৰলৈ আহিলোঁ। আজি ইমানতে মই ভিডিঅ'টো শেষ কৰিছোঁ, আশা কৰোঁ আপোনালোকে ভাল পাব।